Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া দেখিছে মই পাকঘৰত আছোঁ আৰু আজি সাজত কি বনাওঁ এটা নতুন ৰেচিপি ট্ৰাই কৰিম বুলি ভাবিছোঁ। একচুৱেলি সেই ৰেচিপিটো মই ৰিলছত দেখিছিলোঁ, তো তেনেধৰণে একচুৱেলি মই খাই পোৱা নাই। তো আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম আৰু কি ৰেচিপি ট্ৰাই কৰোঁ নতুনকৈ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো কেনে পালে শেষত জনাবলৈ নাপাহৰিব। ব'লক এতিয়া ভিডিঅ'টো মাজলৈ যাওঁ আৰু বেক কেমেৰা কৰি বাকীখিনি আপোনালোকক দেখাই আছোঁ মই কি কিনো বনাওঁ আজি। দেখাই দিছোঁ বাৰু আপোনাক। এয়া বন্ধাকবি ভাজিম। বন্ধাকবিটো হৈছে বেঙুনীয়া বন্ধাকবি, তো বন্ধাকবি ভাজিম আৰু এইপিনে পদুনা আৰু ধনিয়া পাত মিক্স কৰি চাটনি বনাম। সেইখিনি কাটি মেলি ৰেডি কৰি লওঁ আৰু চাটনিখিনিও বনাই লওঁ। তাৰপিছত দেখাই আছোঁ আপোনালোকক। কবিটো এতিয়া চাওকচোন, মই বন্ধাকবিটো কাটি ল'লোঁ, বেঙুনীয়া বন্ধাকবি, আৰু কেনেকুৱা হৈছে দেখাত কবিখিনি কাটোতে, আৰু মোৰ হাততো অলপ অলপ বেঙুনীয়া বেঙুনীয়া দাগ লাগিছে। মই হ'লে এনেকুৱা বেঙুনীয়া বন্ধাকবি খাই পোৱাই নাই কেতিয়াও, আজি ফাৰ্ষ্ট টাইম খাম। দোকানীজনে ক'লে টেষ্টি হয়, খাবলৈ লৈ যাওক, সেইকাৰণে আনিলোঁ। আপোনালোকে কমেণ্ট কৰি জনাবচোন এইটো কি কালাৰ দিয়া কবি নে বাৰু অৰিজিনেল এনেকুৱা হয়। মোৰ হ'লে খাবলৈ ভয়ো লাগিছে, কিন্তু হ'লেও আনিছোঁ যিহেতু কাটি মেলি ৰেডি কৰি লৈছোঁ। এতিয়া ভাজিবলৈ লওঁ, কিন্তু একদম বেঙুনীয়া দেখাত। এতিয়া পিঁয়াজখিনি তেলত ভাজোঁতে হালধি আৰু নিমখ তেলতে দি দিছোঁ। হালধি দিয়ে নে নিদিয়ে এই বেঙুনীয়া বন্ধাকবিৰ লগত নাজানো বাৰু, কিন্তু মই হালধি দি দিছোঁ, হালধি আৰু নিমখ, যিহেতু মই ফাৰ্ষ্ট টাইম বেঙুনীয়া বন্ধাকবি খাম, গতিকে নাজানো। আৰু বন্ধাকবিটো কটা আগতেও মই ধুই লৈছিলোঁ ওপৰে, আৰু বন্ধাকবিটো কাটি পেলাইও মই ধুইছোঁ। ধুওঁতে কিন্তু কাটি পেলাই যেতিয়া ধুইছোঁ তেতিয়া পূৰা বেঙুনীয়া বেঙুনীয়া পানী ওলাইছে যিমানবাৰে ধুইছোঁ। এতিয়া পিঁয়াজখিনি ফ্ৰাই হৈ গ'ল, কবিখিনি দি দিওঁ। গোটেইটো কবি কাটি ল'লোঁ, সেইকাৰণে বহুতখিনি হৈছে। কি কবি, কেৰাহীটো কালাৰ লাগিছে চাওকচোন, এইপিনে কালাৰ লাগিছে, ইয়াৰ চাইডে চাইডে কালাৰ লাগিছে। দোকানীয়ে কৈছে কবিটো খাবলৈ টেষ্টি হ'ব, কিন্তু এতিয়া নাজানো আৰু কালাৰ চব নাই। হাততো লাগিছে কালাৰ, ধুওঁতেও কালাৰ গৈছে, বেঙুনীয়া বেঙুনীয়া পানী পূৰা একদম উজালা পানী নিচিনা। এতিয়া কেৰাহীটো কালাৰ লাগিছে। এতিয়া ভাজি হ'লে আপোনালোকক দেখাম কেনেকুৱা হয় ভাজিখিনি বাৰু। এতিয়া কবি ভাজিখিনি হ'ল দেখাত এনেধৰণৰ। এতিয়া খাই কেনেকুৱা লাগে নাজানো, কিন্তু ইমানখিনি হ'ল, এনেধৰণৰ হ'ল। তো এতিয়া গেছটো অফ কৰি দিলোঁ। এইপিনে চাটনি বনাবলৈ এইখিনি বস্তু যোগাৰ কৰি লৈছোঁ। এইপিনে এইখিনি লৈছোঁ পদিনা পাত, এইখিনি ধনিয়া পাত, আৰু এইখিনি নাৰিকল, আদা আৰু বুট মিক্স হৈ থকা, মানে সকামৰ পৰা অনা প্ৰসাদ হয়। তাৰপিছত 4 ফুটা নহৰু লৈছোঁ আৰু 2টা জলকীয়া। এই গোটেইখিনি মিক্স কৰি এতিয়া মই এই মিক্সি বাতিটোত পিচি চাটনি বনাম। আৰু লগতে মই এইপিনে 2টা বেঙেনা কাটি পানীত তিয়াই ৰাখিছোঁ। আজি বেঙেনাৰ এটা নতুন ৰেচিপি বনাম, কি বনাম দেখাম বাৰু। গতিকে বেঙেনা 2টা কাটি মই এতিয়া পানীত তিয়াই ৰাখিছোঁ। ফাৰ্ষ্ট মই চাটনিখিনি বনাই লওঁ, গোটেইখিনি বস্তু মিক্স কৰি, তাৰপিছত বেঙেনাৰ ৰেচিপিটো আৰম্ভ কৰিম। শেষলৈকে ভিডিঅ'টো চাব আৰু কেনে পালে ভিডিঅ'টো জনাবলৈ নাপাহৰিব। বহুত টেষ্টি হয়। গতিকে বেঙেনা 2টা কাটি মই তিয়াই ৰাখিছোঁ পানীত, কি বনাওঁ দেখাম বাৰু। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু ভিডিঅ'টো। এইপিনে মোৰ ধনিয়া পাত, পদুনা পাত, বুট মিক্স কৰি বনোৱা চাটনি হৈ গ'ল। আৰু আনপিনে কেৰাহীখনত তেল দি দিলোঁ বেঙেনা ফ্ৰাই কৰাৰ কাৰণে। এয়া বেঙেনাখিনি ধুই কৰি ৰেডি কৰি ল'লোঁ। আহি তেল গৰম হ'ল। তো এতিয়া মই এইপিনে এটা পিঁয়াজ কাটি লৈছোঁ আৰু এটা কেঁচা জলকীয়া। এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি তেলতে ফ্ৰাই কৰিম অকণমান সময়। এইপিনে এয়া পিঁয়াজখিনি অকণমান ফ্ৰাই কৰি ল'ম, বেছি সময় নহয়। তাৰপিছত অকণমান ফ্ৰাই কৰি ল'ম জলকীয়াটোৰ সৈতে। এতিয়া পিঁয়াজখিনি আৰু জলকীয়াটো ফ্ৰাই হৈ গ'ল, অকণমান ফ্ৰাই কৰি লৈছোঁ। কেঁচা ভাৱটো যাতে মৰে তেনেকুৱালৈকে ফ্ৰাই কৰি লৈছোঁ। আৰু এতিয়া পিঁয়াজখিনি নমাই দিম। এয়া পিঁয়াজটো ফ্ৰাই কৰি নমাই ল'লোঁ। আৰু এতিয়া এই একেখিনি তেলতে মই হালধি দি দিম। বেঙেনাখিনি ফ্ৰাই কৰি আছোঁ, হালধি আৰু নিমখ দি এনেধৰণে গোটেইখিনি বেঙেনা ফ্ৰাই কৰি লওঁ। আৰু পিছতো হালধি আৰু নিমখ দিব পাৰে, বা ফ্ৰাই কৰাৰ আগতেও হালধি আৰু নিমখ সানি ল'ব পাৰে। মই তেলতে দি দিছোঁ হালধি আৰু নিমখ।
এতিয়া গোটেইখিনি এনেধৰণে ফ্ৰাই কৰি লওঁ বেঙেনা। এতিয়া মই এইপিনে ফ্ৰাই কৰা বেঙেনা 3 পিচ লৈছোঁ আৰু অলপ ধনিয়া কাটি লৈছোঁ আৰু ফ্ৰাই কৰা জলকীয়াটো আৰু পিঁয়াজটো। এতিয়া গোটেইখিনি মিক্স কৰি বেঙেনাৰ পিটিকা বনাম। এনেধৰণে পোৰা বেঙেনা পিটিকা খোৱাটো এটা টেষ্টটো বেলেগ হয় আৰু এনেধৰণে যেতিয়া জলকীয়া পিঁয়াজ ফ্ৰাই কৰি বেঙেনা ফ্ৰাই কৰি তাৰপিছত ধনিয়া পাত খানি যেতিয়া পিটিকা বনাই খোৱা যায় সেইটো এটা টেষ্টটো বেলেগ হয়। আৰু হালধিটো বেঙেনা ফ্ৰাই কৰোঁতে দিলে হয়, কিন্তু নিমখটো এতিয়াও দিব পাৰে যদি বেঙেনা ফ্ৰাই কৰোঁতে নিদিয়ে। কিন্তু মই যিহেতু বেঙেনা ফ্ৰাই কৰোঁতে নিমখটো দিছিলোঁৱে, গতিকে এতিয়া দিয়া নাই আৰু ধনিয়া পাত দি বাছ খানি দিছোঁ। আৰু জলকীয়াটো কেঁচা জলকীয়াও দিব পাৰে, শুকান জলকীয়াও দিব পাৰে নিজৰ মতে। তো এই ৰেচিপিটো আচলতে মই এটা ৰিলছত দেখিছিলোঁ, তো সেইকাৰণে মই যিহেতু বেঙেনা ফ্ৰাই কৰিছোঁ সেই কথাটো মনত পৰি ট্ৰাই কৰি চালোঁ। আপোনালোকেও এনেধৰণে বেঙেনা পোৰা বেঙেনা সোৱাদটো বেলেগ হয়, এনেধৰণে ফ্ৰাই কৰি পিটিকা বনোৱা সোৱাদটো বেলেগ হয়। আপোনালোকে এনেধৰণে ট্ৰাই কৰি চাব পাৰে। এতিয়া এইপিনে দাইল বইল কৰি ৰাখিছোঁ। দাইল বইল কৰোঁতেই জলকীয়া দি দিছোঁ। মই সদায় বইল কৰা সময়তে মই জলকীয়া আৰু নিমখ দিয়ে দিওঁ কুকাৰতে একেলগে। তাৰপিছত হালধিখিনিহে পিঁয়াজ দিওঁতে দিওঁ তেলতে। তো এইপিনে বেঙেনা ফ্ৰাই কৰা কেৰাহীখনতে অলপ তেল আছিলে, তাৰ লগত আৰু অলপ তেল দি এতিয়া দাইলখিনি তেল মাৰি লওঁ। তাৰপিছত আৰু কি বনাওঁ দেখাই আছোঁ। এতিয়া পিঁয়াজখিনি ভাজি আছোঁ তেলত হালধি দি পিনি। আৰু আপোনালোকে কেনেধৰণে দাইল বনাই ক'বচোন। মই কিন্তু দাইল বইল কৰোঁতে কুকাৰতে একেলগে নিমখ আৰু জলকীয়া দিয়ে দিওঁ। তাৰপিছত আৰু যেতিয়া তেল মাৰিবলৈ পিঁয়াজ ফ্ৰাই কৰোঁ তেলত, তেতিয়া পিঁয়াজৰ লগতে তেলতে হালধিখিনি দি দিওঁ আৰু পিছলৈ দিয়া কাম নাথাকে আৰু ধনিয়া পাত আছে, উতলা টাইমত ধনিয়া পাত দি দিম। কিন্তু মই এনেধৰণে দাইল তেল মাৰোঁ। আপোনালোকে কেনেধৰণে দাইল তেল মাৰে ক'বচোন। এতিয়া দাইলখিনি দি দিওঁ, পিঁয়াজখিনি ফ্ৰাই হৈ গ'ল, এতিয়া দাইলখিনি দি দিওঁ। আৰু এইপিনে এতিয়া মোৰ দাইল উতলি আছে আৰু অকণমান ধনিয়া পাত কাটি দিওঁ। এই ধনিয়া পাতখিনিৰ পৰাই অকণমান ধনিয়া পাত কাটি দিম আৰু অলপমান চালাডৰ লগত দিম। চালাড বনাবৰ কাৰণে মই লৈছোঁ এই গাজৰটো আধা লৈছোঁ, গাজৰ আৰু বিট আধা লৈছোঁ আৰু পিঁয়াজ এটা, নিমখ আৰু জলকীয়া। আৰু আধা আধা লোৱা কাৰণ হ'ল বিটটো বহুত ডাঙৰ, গতিকে এবাৰতেতো খাব নোৱাৰিম আৰু একেলগে বনাই থৈ দিলে পিছলৈ চালাডখিনি বেয়া হৈ যায়। সেইকাৰণে মই ভাবিছোঁ আধা এতিয়া বনাই খাওঁ, আধা ৰাতিলৈ বনাই খাম। সেইকাৰণে গাজৰটো বহুত ডাঙৰ আছিল, সেইকাৰণে আধাই লৈছোঁ, এবাৰৰ জোখৰ লৈছোঁ। আৰু দাইলখিনি যিহেতু উতলি আছে, ধনিয়া পাত কেইটামান জল্দি জল্দি কাটি দিওঁ। বাকী চালাডখিনিও এই ৰুকনিখনত মই চালাডখিনি বনাই লওঁ। এইপিনে এতিয়া মোৰ চালাডখিনি বনোৱা হৈ গ'ল। গাজৰ, বিট, ধনিয়া পাত, জলকীয়া, পিঁয়াজ আৰু এইপিনে নিমখখিনি ছাইডত থৈ দিছোঁ। খোৱা সময়ত মিক্স কৰি ল'ম। আগতীয়াকৈ নিমখটো দিলে ভাল নহ'ব, গতিকে। আৰু এইপিনে ভাত বহাই দিছিলোঁ, ভাতৰ চিটি মাৰিলে। ভাতৰ চিটিটো খোলালৈকে এইখিনি মই চালাডখিনি বনাই ল'লোঁ, কিন্তু এতিয়া নিমখখিনি মিক্স কৰা নাই, কাৰণ ভাত বহালৈকে নিমখটো দি থ'লে মানে চালাডখিনি খোৱাদটো বেয়া হ'ব পাৰে। সেইকাৰণে একদম খোৱা সময়ত দি ল'ম। তো এতিয়া গোটেইখিনি হৈ গ'ল, এতিয়া ভাতৰ থালিখন যোগাৰ কৰি লওঁ। তো এতিয়া মোৰ গোটেইবোৰ বস্তু বনাই মেলি হৈ গ'ল। এতিয়া ভাত খাবলৈ লওঁ। আজি ৰেচিপিটো কেনেকুৱা পালে জনাব। একদম চিম্পুল আছিলে আৰু মই নিজে ট্ৰাই কৰা ৰেচিপি নহয় বাৰু, মই ৰিলছত দেখিছিলোঁ। মই ষ্টাৰ্টিঙতে কৈছোঁ আপোনালোকক, ৰিলছতহে দেখিছিলোঁ। গতিকে আমি পোৰা বেঙেনা খাই পাইছোঁ, তো পোৰা বেঙেনাটো এটা বেলেগ সোৱাদ হয়। আৰু এনেধৰণে ফ্ৰাই কৰি পিঁয়াজ জলকীয়া আগতীয়াকৈ ফ্ৰাই কৰি ৰাখি তাৰপিছত বেঙেনাখিনি ফ্ৰাই কৰি তেনেকৈ ধনিয়া পাত দি পিটিকা কৰি মই কেতিয়াও খাই পোৱা নাছিলোঁ। তো ৰিলছটোত দেখি মানে কি ট্ৰাই কৰি চালোঁ। খুব বেছি মানে এটা বেলেগ, মানে পোৰা বেঙেনাতকৈ মানে এটা টেষ্টটো বেলেগ আহিছে, সেইটো হয়। একদম মানে বহুত বেছি ইণ্টাৰেষ্টিঙো লগা নাই, কিন্তু ৰিলছটোত দেখি যিমান ভাল লাগিছিলে সিমানো বেছি ভাল লগা নাই। আপোনালোকে ট্ৰাই কৰি পাইছেনে এনেধৰণে জনাবচোন। এবাৰ ট্ৰাই কৰি চাব পাৰে আপোনালোকেও। আৰু কেনেকুৱা পালে আজি ভিডিঅ'টো জনাব। আৰু আজিৰ সাজত কি কি বনালোঁ সেইখিনিও আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। তো সেয়াই একদম চিম্পুল ভিডিঅ' আছিলে, চিম্পুল ৰেচিপি আছিলে। এনেকুৱা পালে ভিডিঅ'টো জনাবলৈ নাপাহৰিব। যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব। তো নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।